নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজিৰ ভিডিঅ'টো যিটো লৈ আনিছোঁ সেইটো হৈছে আমাৰ ছালত উঠা গুটি বা ফুহা বা শালমইনাৰ বিষয়ে যিসকলে ভুগি আছে সঘনাই ছালত গুটি উঠি থাকে ফুহা উঠি থাকে পুজ ওলাই থাকে তেনেকুৱা ধৰণৰ একনে বুলি যিটো মেডিকেল টাৰ্মত কোৱা যায় সেই প্ৰব্লেমবোৰৰ পৰা যিসকলে ভুগি আছে তেওঁলোকে কেনেধৰণে কেয়াৰ ল'ব লাগে স্কিনখনৰ আৰু কি কি কৰা উচিত কি কি কৰিব নালাগে তাৰোপৰি কি কি সানিব পাৰি আৰু কেনেকুৱা ধৰণৰ ফেচ ৱাশ্ব ইউজ কৰিব লাগে সকলোখিনি ডিটেইলছত আজি মোৰ এই ভিডিঅ'টোত আপোনালোকে চাবলৈ পাব যদি ভাবিছে ভিডিঅ'টোৱে সকলোকে সহায় কৰিব তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে হেল্থ ৰিলেটেড যিকোনো প্ৰব্লেমছৰ আপডেটছ পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলিও আশা ৰাখিলোঁ আহক তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ মুখত উঠা গুটি বা ফুহা বা শালমইনা এইসমূহ কিয় উঠে এইসমূহ সাধাৰণতে স্কিনত হোৱা অইলিনেছৰ বাবে বা তেল যেতিয়া বেছি হৈ যায় তেল বেছিকৈ ওলায় কিছু স্কিনত বা কেতিয়াবা সেই পোৰ্ছবোৰ বা ছালৰ ফুটাবোৰ ব্লক হৈ যায় বিভিন্ন কাৰণত ইয়াৰ ব্লকেজ হ'ব পাৰে আৰু তাৰোপৰি হৰ্মনেল চেঞ্জেছৰ বাবেও ইয়াক দেখা পোৱা যায় মাহেকীয়াৰ হোৱা আগে আগে যিখিনি হৰ্মনেল চেঞ্জেছ হয় মহিলাসকলৰ তেওঁলোকৰ দেখা পোৱা যায় মতা মানুহৰ ক্ষেত্ৰতো হৰ্মনেল চেঞ্জেছ হ'ব পাৰে আৰু তেতিয়াও আমাৰ মুখত বা ছালত গুটি উঠা দেখা পোৱা যায় আৰু অকল হৰ্মনেল চেঞ্জেছেই নহয় ষ্ট্ৰেছ ৰিলেটেডৰ পৰাও হ'ব পাৰে লেতেৰা হৈ থাকিলেও হ'ব পাৰে আৰু লগতে খাদ্য ডায়েট এক্সাৰচাইজ এই সকলোখিনি ইম্পেক্ট কৰে আমাৰ ছালৰ এই শালমইনা উঠা বা গুটি ফুহা উঠাৰ ওপৰত সাধাৰণতে এই প্ৰব্লেমটো দেখা পোৱা যায় 11 বছৰৰ পৰা 35 বছৰ বয়সৰ ভিতৰতে কিছু লোকৰ হয়তো তাতকৈ আগত বা পিছতো দেখিব পোৱা যায় কিন্তু বেছিভাগ সময়তে 11-35 বয়সৰ লোকেই এই প্ৰব্লেমটোত ভোগা দেখা পোৱা যায় ইয়াৰ বাবে মই পইণ্ট পইণ্টকৈ কেইটামান পইণ্ট কৈ যাম 12টা পইণ্ট ক'বলৈ ওলাইছোঁ যিকেইটা পইণ্ট আমাৰ ছালখন ঠিক কৰি ৰখাটো প্ৰয়োজনীয় যেতিয়া একনে প্ৰোন হয় অৰ্থাৎ একনে প্ৰোন মানে আমাৰ স্কিনখনৰ সহজতেই মুখত গুটি উঠে অলপমান বাহিৰলৈ ওলাই গ'লেই বা কিবাকিবি খালেই আমাৰ মুখত যেতিয়া গুটি উঠি যায় বা সঘনাই গুটি উঠা দেখা পোৱা যায় সেই তেনেকুৱা স্কিনবোৰক একনে প্ৰোন স্কিন বুলি কোৱা যায় যেতিয়া একনে প্ৰোন স্কিন হৈ থাকে তেনেকুৱা স্কিনক আমি কেনেধৰণে কেয়াৰ কৰিব লাগে সেইখিনি এতিয়া মই কৈ গৈছোঁ প্ৰথমটো পইণ্ট যিটো ক'বলৈ ওলাইছোঁ সেইটো হৈছে আমাৰ একনে প্ৰোন স্কিন বা অইলি স্কিনৰ ক্ষেত্ৰতো দিনটোত দুবাৰকৈ ৱাশ্ব কৰাটো বহুত বেছি দৰকাৰী ৱাশ্ব কৰা অৰ্থাৎ কুহুমীয়া পানীয়ে আমাৰ মুখখন ধোৱাটো বহুত বেছি দৰকাৰী লগতে আমি ফেচ ৱাশ্ব ইউজ কৰি পেলাইও সেই অইল কমাব পাৰোঁ তাৰ বিষয়ে মই কৈ গৈছোঁ কিন্তু প্ৰথমটো পইণ্ট হৈছে আমি দিনটোত দুবাৰকৈ মিনিমাম মুখখন ধোৱাটো আটাইতকৈ দৰকাৰী দ্বিতীয়টো হৈছে আমাৰ ফেচ ৱাশ্ব সেই দুবাৰকৈ যি ধুব সেই দুবাৰত আমি ফেচ ৱাশ্ব ব্যৱহাৰ কৰিব পাৰোঁ বিশেষকৈ ৰাতিপুৱাৰ সময়ত এবাৰ আৰু ৰাতি শোৱাৰ আগত এবাৰ এই ফেচ ৱাশ্ব ইউজ কৰিব পাৰে এতিয়া কথা আহিল যে কেনেকুৱা ধৰণৰ ফেচ ৱাশ্ব ইউজ কৰিব লাগে ফেচ ৱাশ্ব যেতিয়া কিনে তাত কেইটামান ইনগ্ৰিডিয়েণ্ট চাব এইকেইটা ইনগ্ৰিডিয়েণ্ট যিকোনো এটা বা দুটা বা গোটেইকেইটা থাকিলেও আমাৰ একনে প্ৰোন স্কিনৰ বাবে ভাল হয় সেই ইনগ্ৰিডিয়েণ্টকেইটা যিকেইটা ইনগ্ৰিডিয়েণ্ট আমি ফেচ ৱাশ্বত চাব লাগে সেই ইনগ্ৰিডিয়েণ্টকেইটা হৈছে বেঞ্জাইল পেৰক্সাইড থাকিব লাগে চেলিচাইক্লিক এচিড গ্লাইকলিক এচিড আৰু লগতে টি ট্ৰি অইল নিম এল'ভেৰা কেমমিল এইকেইটা শব্দ যদি ব্যৱহাৰ কৰা হৈছে ফেচ ৱাশ্বত তেনেহ'লে সেই ফেচ ৱাশ্বটো আমাৰ একনে প্ৰোন স্কিনৰ বাবে ভাল হয় যিটো ফেচ ৱাশ্ব আমাৰ ট্ৰান্সপেৰেণ্ট হয় সেই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰিবলৈ বেছিকৈ চেষ্টা কৰিব লাগে কিয়নো ট্ৰান্সপেৰেণ্ট ফেচ ৱাশ্বত অইল প্ৰডাক্টটো কমকৈ থাকে কিন্তু ট্ৰান্সপেৰেণ্ট নহ'লে তাত অইলটো থকাৰ সম্ভাৱনা বেছিকৈ থাকে সেইবাবে অইল ফ্ৰী যিখিনি ফেচ ৱাশ্ব বেছিভাগ ফেচ ৱাশ্বে অইল ফ্ৰীয়ে হয় মুখখন চাফা কৰিবৰ বাবে ব্যৱহাৰ কৰা হয় খালি এইকেইটা ইনগ্ৰিডিয়েণ্ট যিকেইটা ক'লোঁ সেইকেইটা যদি থাকে তেনেহ'লে আপোনালোকৰ একনে প্ৰোন স্কিনৰ বাবে বহুত বেছি ভাল হয় তৃতীয়টো পইণ্ট হৈছে আমি একনেৰ বাবে কেতিয়াও মুখখন স্ক্ৰাব কৰিব নালাগে আমাৰ বহুতৰে অভ্যাস আছে মুখৰ গুটি উঠি থাকিলে তেলটো আঁতৰাবৰ বাবে ফেচ স্ক্ৰাব ইউজ কৰোঁ বা বহুত জোৰছে জোৰছে মুখখন মোহাৰিবলৈ আৰম্ভ কৰোঁ তেনে কৰিলে আমাৰ একনে বা গুটি বা ফুহা বেছি হোৱা দেখা পোৱা যায় লগতে ইনফেকশ্যনটো স্প্ৰেড হোৱা দেখা পোৱা যায় যিসকলৰ সঘনাই এনেকুৱা ধৰণৰ প্ৰব্লেম হৈ থাকে ফুহা বা একনে তেওঁলোকে ফেচ স্ক্ৰাবাৰ ইউজ কৰিব নালাগে আৰু বেছি খহটা বস্তুৱে বা জোৰ জোৰছে আমাৰ মুখখন মোহাৰিব নালাগে 4 নম্বৰ পইণ্টটো হৈছে আমি ৱাটাৰ বেছড বা অইল ফ্ৰী ময়শ্চাৰাইজাৰ বা ক্ৰীম ব্যৱহাৰ কৰিব লাগে অকল ময়শ্চাৰাইজাৰে নহয় আমি দিনটোত সাধাৰণতে ময়শ্চাৰাইজ কৰিবই লাগে হাইড্ৰেটিঙৰ বাবে লগতে কিছু লোকে মেকআপো কৰে মেকআপ কৰাৰ যিখিনি আপোনালোকে প্ৰডাক্ট ব্যৱহাৰ কৰে সেইখিনিও অইল ফ্ৰী হ'ব লাগে আৰু ৱাটাৰ বেছড হ'ব লাগে বা ক্ৰীমো তেনেধৰণে ৱাটাৰ বেছড হ'ব লাগে
পাঁচ নম্বৰ পইণ্টটো হৈছে আমাৰ যিখিনি ক্ৰীম সেই ক্ৰীমটো ৱাটাৰ বেছড হ'ব লাগে কিন্তু কেনেকুৱা ধৰণৰ ক্ৰীম আমি সেই ৱাটাৰ বেছড ক্ৰীমৰ ভিতৰত পেলাব তাৰে ভিতৰত এটা ক্ৰীম যিটো ময়ো ব্যৱহাৰ কৰোঁ আৰু চেনচিটিভ স্কিনৰ বাবে ভাল হয় আৰু ৱাটাৰ বেছড হয় তেল নাথাকে তাত আৰু একনে প্ৰন স্কিনৰ বাবেও ইউজ কৰি চাব পাৰে অৱশ্যে কিছু লোকৰ যদি ৰিয়েকশ্যন কৰে দুদিন এদিন কানি ই চাব পাৰে কিন্তু সাধাৰণতে এইটো চেনচিটিভ স্কিনতে দিয়া যায় আৰু ময়ো ব্যৱহাৰ কৰি পেলাই আপোনালোকক জনাইছোঁ সেইটো হৈছে আমাৰ চেটাফিলৰ ডেইলি এডভান্স আল্ট্ৰা হাইড্ৰেটিং ক্ৰীম সেইটো এই ক্ৰীমটো হৈছে আৰু এই ক্ৰীমটো মই এইটো কাৰণে ছিলেক্ট কৰিছোঁ বা এইটো কোনো স্পনচাৰ্ড প্ৰডাক্ট নহয় এই প্ৰডাক্টটো মই এইটো কাৰণে ছিলেক্ট কৰি আপোনালোকক কৈছোঁ কাৰণ ইয়াত কেইটামান কথা লিখা আছে সেইটো হৈছে আপোনালোকৰ 24 hours মইশ্চাৰাইজ দিয়ে আৰু নন গ্ৰিজি হয় অৰ্থাৎ অইলিনেছটো নাথাকে ইয়াত তৃতীয়টো হৈছে ৱোন্ট ক্লগ পোৰ্চ অৰ্থাৎ আমাৰ এই যিবোৰ পোৰ্চ ব্লক হোৱাৰ ফলত একনে হয় সেই ব্লকবোৰ নকৰে এই ক্ৰীমটোৱে আৰু তাৰপিছত হৈছে হাইপ' এলাৰ্জেটিক তাৰমানে যিখিনি বেছিকৈ এলাৰ্জি যিখিনি প্ৰব্লেম হৈ থাকে মুখত বা চেনচিটিভ স্কিন থাকে তেওঁলোকৰ বাবেও ই সহায় কৰে এই ক্ৰীমটোত আৰু কেইটামান পইণ্ট লিখা আছে সেইটো হৈছে নন কমেডোজেনিক বুলি লিখা আছে নন ইৰিটেটিং বুলি লিখা আছে ফ্ৰেগ্ৰেন্স ফ্ৰী সেইটো বহুত দৰকাৰী কাৰণ গোন্ধ থাকিব নালাগে গোন্ধ নথকা ক্ৰীমহে আমাৰ ছালৰ বাবে ভাল হয় আৰু লগতে ডাৰ্মটলজিকেলি টেষ্টেড হয় আৰু এই ক্ৰীমটো বিশেষকৈ অলপো একো গোন্ধ নাই আৰু যেতিয়া সানো মুখখন কেতিয়াও তেল তেল ভাৱ নহয় আৰু হাইড্ৰেট কৰি ৰাখে সেইবাবে এই ক্ৰীমটো আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে পাঁচ নম্বৰ পইণ্টটো হৈছে যে আমি বহুতে হয়তো মন নকৰোঁ যে আমি যেতিয়া চুলিত তেল ঘঁহোঁ বা কি জেল চেৰাম তেল এনেকুৱা ধৰণৰ বস্তু কিছুমান কৰোঁ সেই চুলিবোৰ যেতিয়া দীঘল হয় সেই চুলিবোৰৰ পৰাও আমাৰ গালত বা মুখত লাগিব পাৰে আৰু তাৰ পৰাও অইলিনেছ বাঢ়ি পেলাই আমাৰ মুখত গুটি উঠিব পাৰে সেইবাবে কিছু লোকৰ মূৰত তেল ঘঁহিলেও মুখত একনে হোৱা দেখা পোৱা যায় যদি মূৰত তেল ঘঁহিব লাগে তেনেহ'লে ৰাতি তেল ঘঁহি নুশুব আৰু দিনৰ ভাগত তেল ঘঁহোঁতে মন কৰিব যাতে চুলিখিনি আপোনালোকৰ মুখত নালাগে তাৰপিছৰটো পইণ্ট যিটো হৈছে আমাৰ হাতখন কেতিয়াও মুখত বেছিকৈ লগাই থাকিব নালাগে বহুতৰে অভ্যাস আছে কথা কওঁতে বা কিবা কৰি থাকোঁতে মুখখন মুহাৰি থকা এনেধৰণে বা ফুটাই থকা ফুহাবোৰ বা এনেকৈ মুহাৰি মুহাৰি গালখনত চুই থাকে কথা কওঁতে তেনেধৰণৰ কৰিলে হাতত বিভিন্ন ধৰণৰ ইনফেকশ্যনছ থাকে আৰু সেই ইনফেকশ্যনবোৰ গালত লাগি পেলাই শালমইনা বাঢ়ি যাব পাৰে মুখৰ ইনফেকশ্যনছবোৰ বাঢ়ি যাব পাৰে জাৰ্মছবোৰ বাঢ়ি যাব পাৰে সেইবাবে হাতখন সঘনাই মুখলৈ নিয়াটো ভাল নহয় তাৰপিছৰটো পইণ্ট হৈছে আমাৰ যেতিয়া ফুহা উঠে আমি কেতিয়াও সেই ফুহাটো হাতেৰে ফুটাই দিব নালাগে কিয়নো ফুহাটো ফুটাই দিলে সি স্প্ৰেড হৈ যায় এটাৰ পৰা দুই তিনিটা ফুহা বনে আৰু লগতে সেই ফুহা যদি হাতেৰে ফুটাই দিয়ে তেনেহ'লে সেই দাগ থাকি যোৱাৰো সম্ভাৱনা থাকে তাৰপিছৰটো পইণ্টলৈ যাওঁ সেইটো হৈছে আমাৰ বহুতৰ সূৰ্যৰ পোহৰত কেতিয়াবা ৰিয়েকশ্যন হৈ পেলাই গালখন ৰঙা হৈ যায় আৰু ৰঙা হৈ যোৱাৰ পিছতে মুখত ফুহা উঠাও দেখা পোৱা যায় আৰু সেই ছানৰ প্ৰতি যিটো চেনচিটিভিটি থাকে সেই তাৰ পৰা বাচিবৰ বাবে সদায় ৰ'দত ওলাওঁতে ছাতি লৈ যাব লাগে বা টুপি পিন্ধি যাব লাগে বা তৃতীয়তে আমাৰ ছানস্ক্ৰীনটো ব্যৱহাৰ কৰিব লাগে যাতে আমাৰ ছালত ডেমেজখিনি কম হয় যিখিনি আমি ছানস্ক্ৰীন ব্যৱহাৰ কৰিব লাগে সেইটো আমি সাধাৰণতে অইল বেছড ল'লে বা বেছি তেলেতীয়া ছানস্ক্ৰীন ল'লে আমাৰ স্কিনৰ পোৰ্চবোৰ আকৌ বন্ধ কৰি দিয়ে সেইবাবে কম তেলেতীয়া ছানস্ক্ৰীন আৰু বিশেষকৈ SPFটো আমাৰ 15-20 ভিতৰত ল'লেই হৈ যায় কিয়নো তাতকৈ বেছি SPF ল'লে সি আৰু বেছি পোৰ্চবোৰ বন্ধ কৰাৰ সম্ভাৱনা থাকে সেইবুলি আমি ছানস্ক্ৰীন ব্যৱহাৰ নকৰি পেলাই ওলাই গ'লে তাৰ পৰা বেছি বিপদ হ'ব পাৰে এতিয়া যাওঁ তাৰ পিছৰটো পইণ্টলৈ পিছৰটো পইণ্ট হৈছে আমাৰ বহুতৰে আজিকালি অভ্যাস হৈছে যে বহুত সময় ধৰি আমি ফোনটো আমাৰ এনেধৰণে কথা পাতি থাকোঁ ফোনত বা কাণত লগাই পেলাই কথা পাতি থাকোঁ তেনেধৰণে বহুত দেৰি বা সঘনাই কৰি থাকিলে আমাৰ যিটো হিট ওলায় সেই ফোনৰ পৰা সিও অপকাৰ কৰে আমাৰ একনেখিনি স্প্ৰেড হ'বলৈ আৰু সেয়াই নহয় আমাৰ ফোনত বিভিন্ন ধৰণৰ জাৰ্মছ থাকে লেতেৰা বস্তু হয় ফোনটো কাৰণ য'তে ত'তে থোৱা যায় যি হাতেৰে ধৰা যায় আৰু সেইখিনিৰ পৰা আমাৰ ইনফেকশ্যনো স্প্ৰেড হোৱা দেখা পোৱা যায় তাৰপিছৰটো আৰু শেষৰটো পইণ্ট হৈছে আমি ষ্ট্ৰেছ মেনেজমেণ্ট কৰিবলৈ চেষ্টা কৰিব লাগে ষ্ট্ৰেছ বাঢ়িলে আমাৰ একনেৰ প্ৰব্লেমো বাঢ়ি গৈ থাকে ষ্ট্ৰেছ মেনেজমেণ্টৰ বাবে মেডিটেশ্যন ৰিলেক্সেশ্যন এনেকুৱা ধৰণৰ কিছুমান টেকনিক কৰিব পাৰে আৰু লগতে ডায়েটটো বহুত বেছি দৰকাৰী এনেকুৱা খাদ্য খাব লাগে যি সহজতে হজম কৰিব পৰা যায় বহুত বেছি মিঠা তেলেতীয়া বস্তু খালে আমাৰ স্কিনৰ প্ৰব্লেম বাঢ়ি যায় আৰু সেয়াই নহয় লগতে আমাৰ ৱাটাৰ বা পানী হাইড্ৰেটিং যিখিনি খাদ্য হয় বা শাক পাচলি হয় সেইখিনি খাব লাগে তাৰে ভিতৰত আমাৰ পৰে তৰবুজ কমলা টেঙা মৌচম্বী
তিয়ঁহ এই সকলোবোৰতে পানী কোৱান্টিটি বহুত থাকে আৰু এইখিনি আমাৰ ছালত সহায় কৰে হাইড্ৰেট কৰি ৰাখিবৰ বাবে সকলো ধৰণৰ সেউজীয়া শাক পাচলি আমাৰ ছালৰ বাবে ভাল হয় কেইটামান বস্তু যিকেইটা বস্তু আপোনালোকে ঘৰতে ব্যৱহাৰ কৰিব পাৰে এই হালমইনা কমাবৰ বাবে বা ঠিক কৰিবৰ বাবে সেইটো হৈছে আমাৰ নিমপাত নিমপাত আমাৰ স্কিনৰ বাবে বহুত বেছি ভাল হয় আৰু লগতে ইনফেকশ্যন কমাবলৈও সহায় কৰে এণ্টিছেপ্টিক এণ্টিবেক্টেৰিয়েল হিচাপে কাম কৰে আৰু নিমপাতৰ পেষ্ট বনাই পেলাইও আপোনালোকৰ গুটিখিনিত লগাব পাৰে নহ'লে নিমপাতৰ পানী আপোনালোকে গৰম কৰি ঠাণ্ডা হোৱাৰ পিছত সেই পানীখিনিয়ে মুখখন ধুব পাৰে বা গা ধুব পাৰে তেনে কৰিলেও আমাৰ ছালৰ বাবে ভাল হয় দ্বিতীয়টো হৈছে আমাৰ কেঁচা হালধিৰ ৰস আপোনালোকে খাবও পাৰে আৰু মুখত সানিবও পাৰে দুয়োটা ধৰণেই ভাল হয় তৃতীয়টো হৈছে আমাৰ আমলখি আমলখি আমাৰ স্কিনৰ বাবে বহুত ভাল হয় আৰু দিনটো দুটা বা তিনিটাকৈ আমলখি আপোনালোকে ৰেগুলাৰ খাবলৈ অভ্যাস কৰিব পাৰে চাৰি নম্বৰটো হৈছে আমাৰ যেতিয়া মুখত গুটি উঠি পেলাই ভাল হয় যেতিয়া পকা গুটি নাথাকে মুখত কিন্তু শালমইনাবোৰ কি হয় পকি যায় শুকাই পেলাই ক'লা দাগ হয় তাৰপিছত আকৌ উঠিবলৈ আৰম্ভ কৰে সেই সময়টো যিটো সময়ত আপোনালোকৰ মুখত কোনো ধৰণৰ পকা গুটি নাই সেইটো সময়ত আপোনালোকে কুঁহিয়াৰ ৰস সানিব পাৰে কাৰণ তাত গ্লাইকলিক এচিড থাকে আৰু যিটোৱে আমাৰ যিটো এচিড আমাৰ ফেচ ৱাশ্বটো ব্যৱহাৰ কৰা যায় বা ক্ৰীমটো ব্যৱহাৰ কৰা যায় একনেৰ বাবে আৰু সেই তেনেধৰণে কুঁহিয়াৰ ৰস মাজে সময়ে মুখত সানিলে আপোনালোকৰ এটি উঠাৰ পৰাও বাচিব পাৰে লগতে কমলা টেঙাৰ ৰসো ভাল হয় ছালৰ বাবে আৰু ইয়াত ভিটামিন চি থাকে আৰু এইটো কমলা টেঙাও পকা ঘাট লগাব নালাগে বা পকি থকা পিম্পলত লগোৱাতকৈ যেতিয়া পকি নাথাকে মুখত পিম্পল কমি থাকে সেই সময়ত আপোনালোকে মাজে সময়ে সপ্তাহত দুদিন বা তিনিদিনকৈ এনেধৰণে ট্ৰিটমেণ্ট ল'ব পাৰে তাৰ উপৰিও চাফা চিকুণতা যিখিনি মেইনটেইন কৰিব লাগে মই আগতেও এটা ভিডিঅ' বনাইছিলোঁ তাত মই ডিটেইলছত কোৱা হৈছে সেইখিনি কৰিব পাৰে মুখখন চাফা কৰি ৰখাটো বহুত বেছি দৰকাৰী যিমানে ধূলি বালি আমাৰ স্কিনত লাগি থাকে সিমানে সি অপকাৰ কৰি কৰি থাকে এইখিনিয়ে ক'বলগীয়া আছিলে একনে প্ৰোন স্কিনৰ বিষয়ে কেনেধৰণে কেয়াৰ ল'ব লাগে আৰু লগতে কি কি বস্তু সানিব লাগে আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব আৰু যদি ভাবিছে সহায় কৰিব তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ কিন্তু নাপাহৰিব পুনৰ আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'ৰ যোগেৰে এতিয়ালৈকে নমস্কাৰ।